এডুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ তামুলপুৰৰ ভাৰত ভূটান সীমান্তৱৰ্তী কেইবাখনো গাঁৱৰ ৰাইজৰ জলজীৱন আঁচনি নামত ঠিকাদাৰৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ ৰাইজৰ প্ৰতি বছৰে বহাগ জেঠৰ সময়ছোৱাত অঞ্চলসমূহৰ দমকল কুঁৱা নলী নাদ পুখুৰী আদি সকলোতে পানী শুকাই যোৱাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় মানুহৰ লগতে জীৱ জন্তুসমূহেও ভুগিছে পানীৰ সংকটত দুই এটা পুখুৰীত পানী থকাৰ বিপৰীতে প্ৰায়বোৰ জলাশয়ে শুকাই গৈছে ক্ৰমাৎ তামুলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলৰ নাৰায়ণপুৰ হৰিণচৰা গাঁওকে ধৰি আন দাঁতিকাষৰীয়া অঞ্চলসমূহতো একেই দৃশ্য দেখিবলৈ পোৱা হৈছে জলজীৱন আঁচনিৰ প্ৰকল্প নিৰ্মাণ কৰা হৈছে যদিও আজিলৈকে পানীৰ যোগান ধৰিব পৰা নাই চৰকাৰে মানে লিকেজ হৈ আছে পাইপগিলা য'ত জইনিং কৰিছে তাতে লিকেজ হৈ আছে মোটামুটি আমাৰ ইয়াতে 60 ঘৰমান মানুহ আছে পানী পানী যোগান আঁচনি আৰু হেৰি কৰাৰ কাৰণে কিন্তু 60 ঘৰৰ মাজে মানে 30 ঘৰমান মানুহে পানী পাই আছে আৰু 30 ঘৰমান মানুহে পানী পোৱা নাই এতিয়ালৈকে গাঁতখিনিও বন্ধ কৰা নাই যিটো হেৰি পাইপ দিছিলে সেই গাঁতগিলাও বন্ধ কৰা নাই আৰু যিগিলা মানুহে মানুহৰ টেপ লগাই দিছিলে সেইখিনি ঠাইত এতিয়া পানী লিকেজ হৈ আছে আৰু গাঁত হৈ আছে নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ গুৰুত্বপূৰ্ণ সাক্ষাৎকাৰ নেটৱৰ্ক 18ৰ হৈ এই সাক্ষাৎকাৰ গ্ৰহণ কৰে নিউজ 18ৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীয়ে নিৰ্বাচন হৈ যোৱা দুটাকৈ নিৰ্বাচনত 100ৰো অধিক আসন লাভ কৰিব বুলি মন্তব্য কৰে অমিত শ্বাহে অমিত শ্বাহৰ এই সম্পূৰ্ণ সাক্ষাৎকাৰ আজি নিশা নিউজ 18 অসম নৰ্থ ইষ্টত সম্প্ৰচাৰ কৰা হ'ব अगर आप पहले दो फेजेस को देखें और इसकी चर्चा काफी चल रही है कि वोटर टर्नआउट थोड़ा लो रहा है कुछ कुछ स्टेट्स में 5-6% भी नीचे रहा है वोटर टर्नआउट तो 400 पार का आपका नारा है 370 भारतीय जनता पार्टी तो क्या गाड़ी पटरी पे है कहीं ऐसा तो नहीं कि कुछ रेल पटरी पे है जी। आप परिणाम के दिन देख लेना 12:30 बजे के पहले एनडीए 400 पार कर जाएगी मोदी जी फिर से प्रधानमंत्री होंगे जो लोअर टर्नआउट है इसके बहुत सारे कारण है 12 साल के बाद मतदाता सूची का शुद्धिकरण हुआ है एक दूसरा कारण है कि सामने से कोई लड़ाई ही नहीं है जिसके कारण टर्नआउट पर एक प्रकार से इफेक्ट होता है मगर हमारी पार्टी की टीम ने मैंने स्वयं बहुत डिटेल एनालिसिस किया है हम दो चरण में 100 पार कर 100 से भी कई अधिक सीटें जीत के साथ आगे बढ़ रहे हैं तीसरे चरण में तो मुझे 400 पार के लक्ष्य में कोई दिक्कत नहीं दिखाई पड़ती महाराष्ट्र से आपको पूरी उम्मीद है कि 41 से पक्का हम देखिए आंकड़ा 41 का 40 हो जाए या 42 हो जाए कमोबेश यही परिणाम रहेगा महाराष्ट्र मध्य प्रदेश उत्तराखंड जम्मू कश्मीर दिल्ली गुजरात कर्नाटक हम 100% रिपीट करेंगे उत्तर प्रदेश हम 5-7 सीट की बढ़ोतरी करेंगे ओडिशा हम 16 के आसपास जा सकते हैं और 16 और आसाम में भी 12 के ऊपर चले जाएंगे 12 भी हो सकती है बंगाल हम कम से कम 30 सीट जीतेंगे एटो माइथान स्टील न होय ओ सर सुपुरिया सकले लगाइसे Strong money. Might and steel. Correct. না ভাই পালকি বালাই তেওঁক ইনফ্লুয়েন্স কৰিছিল উচ্চতম ন্যায়ালয়ৰ কাষ চাপিবলৈ বা আদালতৰ কাষ চাপিবলৈ আৰু সেই গোচৰটোক ফাণ্ডামেণ্টেল মৌলিক অধিকাৰৰ গোচৰ বুলি কোৱা হয় সেই গোচৰটোত 13-জনীয়া সাংবিধানিক বিচাৰপীঠে ন্যায়াধীশ 1973 চনৰ কথা কৈ আছোঁ ন্যায়াধীশ চিক্ৰীৰ অধীনত গঠন হোৱা 13-জনীয়া সাংবিধানিক বিচাৰপীঠে শুনানি গ্ৰহণ কৰি 73 চনৰ জানুৱাৰী মাহত ৰায় প্ৰদান কৰিছিল আৰু কৈছিলে মৌলিক অধিকাৰ হৈছে বেচিক ষ্ট্ৰাকচাৰ মৌলিক অধিকাৰ যি মৌলিক অধিকাৰ সুনিশ্চিত কৰিছে দেশৰ সংবিধানে সেই মৌলিক অধিকাৰক কিন্তু সদনে বা পাৰ্লিয়ামেণ্টে কোনো ধৰণৰ আইন প্ৰণয়ন কৰি পৰিৱৰ্তন কৰিব নোৱাৰে সেইকাৰণে কেশৱানন্দ ভাৰতী গোচৰটোক ফাণ্ডামেণ্টেল ৰাইটছৰ বা মৌলিক অধিকাৰৰ গোচৰ বুলিও কোৱা হয় এটা ঐতিহাসিক জাজমেণ্ট 1973 চনৰ জানুৱাৰীত এই জাজমেণ্ট দিয়া হৈছিলে এটা অতি ইণ্টাৰেষ্টিং কথা
এই যিখন বেঞ্চ বহিছিলে পীঠ বহিছিলে ইয়াৰে এজন অন্যতম সদস্য আছিলে জাষ্টিছ চন্দ্ৰচূড় বৰ্তমানৰ যিজন দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ পিতৃ তেওঁ কিন্তু ডিচেণ্টিং নোট দিছিলে তেওঁৰ যি জাজমেণ্ট আহিছিলে সেই জাজমেণ্টৰ বিৰুদ্ধে কৰি তেওঁ ৰায় প্ৰদান কৰিছিলে 7:7:6 ৰেচিঅ'ত জাজমেণ্ট আহিছিলে গৰিষ্ঠ সংখ্যক ন্যায়াধীশে ফাণ্ডামেণ্টেল ৰাইট মৌলিক অধিকাৰক বেচিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত কৰাৰ পোষকতা কৰিছিল আৰু সেইকাৰণে মৌলিক অধিকাৰ বেচিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত হৈছিলে 1973 চনৰ কথা তাৰপিছত 1975 চনত সেই সময়ত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে দেশত জৰুৰীকালীন অৱস্থা আনিলে আৰু জৰুৰীকালীন অৱস্থা আনি তেওঁ সংবিধানৰ 39 সংখ্যক সংশোধন গতাই প্ৰধানমন্ত্ৰীৰ নিৰ্বাচন ৰাষ্ট্ৰপতিৰ নিৰ্বাচন উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন আৰু লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচনক জুডিচিয়েল ৰিভিউৰ আওতাৰ বাহিৰত ৰাখিলে ন্যায়ালয়ৰ পৰ্যালোচনাৰ আওতাৰ বাহিৰত ৰাখিলে যেতিয়া ইয়াৰ বিৰুদ্ধাচৰণ কৰি ৰাজনাৰায়ণ নামৰ এজন এক্টিভিষ্ট উচ্চতম ন্যায়ালয়ৰ কাষ চাপিলে উচ্চতম ন্যায়ালয়ে তেতিয়া কেশৱানন্দ ভাৰতীৰ ৰায়ৰ দোহাই দি উদ্ধৃতি প্ৰদান কৰি সেই 39 এমেণ্ডমেণ্ট 39 সংখ্যক সংবিধানৰ সংশোধনী যি সংশোধনী ইন্দিৰা গান্ধীয়ে ঘটাইছিল সেই সংশোধনীক নাল এণ্ড ভইড কৰিলে নস্বাত কৰিলে গতিকে সংবিধানখন ৰক্ষা কৰিলে সমান্তৰালকৈ ইন্দিৰা গান্ধীয়ে 42 সংখ্যক সংশোধনী আনিছিল আৰু সংবিধানৰ সংশোধনী আনিছিল আৰু সেই সংশোধনীৰ যোগেদি সংবিধানৰ প্ৰায় 40টামান অনুচ্ছেদত পৰিৱৰ্তন ঘটাইছিল 42nd Amendmentক এক প্ৰকাৰ মিনি কনষ্টিটিউচন বুলি কোৱা যায় 42nd Amendmentৰ যোগেদি তেওঁ বিশেষকৈ তেওঁ দেশৰ সংবিধানক সুপ্ৰিম কৰিব সাৰ্বভৌম কৰিব বিচাৰিছিল 42 সংখ্যক এমেণ্ডমেণ্টৰ যোগেদি সেই 42 সংখ্যক এমেণ্ডমেণ্টৰো সংশোধনীৰো বহুকেইটা দফা যেতিয়া উচ্চতম ন্যায়ালয়ৰ মজিয়া পালেগৈ বিশেষকৈ 1960 চনত মিনাৰ্ভা মিল গোচৰত তেতিয়াও উচ্চতম ন্যায়ালয়ে কেশৱানন্দ ভাৰতী গোচৰৰ উদ্ধৃতি দি 42 সংখ্যক সংশোধনীৰ বহুকেইটা দফাক নস্যাত কৰিলে গতিকে পুনৰ সংবিধান ৰক্ষা পৰিলে ইমাৰ্জেঞ্চিৰ সময়ত যিবোৰ ব্যৱস্থা অনা হৈছিলে সংবিধান সেই ব্যৱস্থাসমূহৰ সকলোবোৰ নহ'লেও বিশেষ বিশেষ কিছুমান ব্যৱস্থাক উচ্চতম ন্যায়ালয়ে কেশৱানন্দ ভাৰতীৰ দোহাই দি উদ্ধৃতি প্ৰদান কৰি নস্যাত কৰাৰ কাৰণে সংবিধান ৰক্ষা পৰিল বুলি বিশ্লেষকসকলে ক'ব বিচাৰে মন কৰিব 42 সংখ্যক সংশোধনীৰ যোগেদিয়ে ইন্দিৰা গান্ধীয়ে ভাৰতবৰ্ষৰ সংবিধানৰ যি প্ৰস্তাৱনাটোৰ পৰিৱৰ্তন ঘটাইছিল যি ধৰ্মনিৰপেক্ষ শব্দটো প্ৰস্তাৱনাত পূৰ্বতে অন্তৰ্ভুক্ত হৈ থকা নাছিলে বি আৰ আম্বেদকাৰ অন্তৰ্ভুক্ত কৰা নাছিলে ইন্দিৰা গান্ধীয়ে 42 সংখ্যক সংশোধনী ঘটাই জৰুৰীকালীন অৱস্থাত ধৰ্মনিৰপেক্ষ শব্দটো সংযোজন ঘটাইছিলে ধৰ্মনিৰপেক্ষ শব্দটো কিন্তু আমাৰ প্ৰস্তাৱনাত থাকি গ'ল আৰু প্ৰস্তাৱনা উচ্চতম ন্যায়ালয়ৰে তেনে অনুৰূপ গোচৰত মৌলিক অধিকাৰৰ অংশ হৈ পৰিলে গতিকে ভাৰতবৰ্ষৰ যি ধৰ্মনিৰপেক্ষ চৰিত্ৰ সেই চৰিত্ৰৰো সদনৰ মজিয়াত আইন প্ৰণয়ন কৰি পৰিৱৰ্তন কৰিব পৰা নাযায় কাৰণ ধৰ্মনিৰপেক্ষ চৰিত্ৰ বা ধৰ্মনিৰপেক্ষ শব্দটো বেচিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত হৈ পৰিল ইয়াৰে অন্যতম এটা গোচৰ হৈছে এছ আৰ বোমাই হৈছে জনতা পাৰ্টীৰ মুখ্যমন্ত্ৰী কৰ্ণাটকৰ মুখ্যমন্ত্ৰী 80ৰ দশকৰ শেষৰ ফালে কৰ্ণাটকত যেতিয়া কেন্দ্ৰীয় চৰকাৰে সেই সময়ত কংগ্ৰেছ চৰকাৰে উচ্চতম ৰাষ্ট্ৰপতি শাসন জাৰি কৰিব বিচাৰিছিলে 356 অনুচ্ছেদৰ অধীনত তেতিয়া তেওঁ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল এই যি মই কৈছিলোঁ ৰাজ্য আৰু কেন্দ্ৰৰ যি সম্বন্ধ যি ফেডাৰেল ষ্ট্ৰাকচাৰো বেচিক ষ্ট্ৰাকচাৰৰ এটা অংশ সেই ফেডাৰেল ষ্ট্ৰাকচাৰত বা ৰাজ্যৰ পাৱাৰ ক্ষমতা বা কেন্দ্ৰৰ ক্ষমতাৰ মাজত যি এক ভাৰসাম্য থাকিব লাগে সেই ভাৰসাম্যকো যে সংসদে অল্টাৰ কৰিব নোৱাৰে সেই কথা নিশ্চিত কৰা হৈছিল এছ আৰ বোমাই কেছৰ জাজমেণ্টত নিশ্চিত কৰা হৈছিলে 9জনীয়া এখন সাংবিধানিক বিচাৰপীঠে সেই জাজমেণ্ট প্ৰদান কৰিছিল আৰু জাজমেণ্ট প্ৰদান কৰি 368 অনুচ্ছেদত কিছু লিমিটেশ্যনছ আনিছিল 368 অনুচ্ছেদে সদনক পাৰ্লিয়ামেণ্টক সংবিধানৰ সংশোধন ঘটোৱাৰ ক্ষমতা প্ৰদান কৰে আৰু সেই ক্ষমতাৰ যোগেদিয়ে বিভিন্ন সময়ত অনুচ্ছেদ 356ৰ অপব্যৱহাৰ কেন্দ্ৰীয় কৰাই পৰিলক্ষিত হয় ৰাজ্যত ভয়ংকৰ ৰূপ ল'ব নেকি কলেৰা মহামাৰীয়ে অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে ডিব্ৰুগড়ৰ কেইবাজনো লোক আক্ৰান্ত প্ৰতিজনৰ দেহত ধৰা পৰিছে ভিব্ৰিয় কলেৰী বীজাণু কলেৰা সদৃশ ৰোগৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধিত এতিয়া উদ্বিগ্ন হৈ পৰিছে চিকিৎসক সাৱধান ৰাজ্যত কলেৰা মহামাৰীৰ সংক্ৰমণ
ডিব্ৰুগড়ত ধৰা পৰিছে আক্ৰান্ত ৰোগী। অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন কেইবাজনো। ৰাজ্যত ভয়ংকৰ ভয়াবহ ৰূপ ল'ব নেকি কলেৰা মহামাৰীয়ে? কলেৰা মহামাৰীত এই পৰ্যন্ত ডিব্ৰুগড়ত আক্ৰান্ত হৈছে কেইবাজনো লোক। আক্ৰান্ত প্ৰতিজনৰ দেহত ধৰা পৰিছে ভাইব্ৰিঅ' কলেৰী বীজাণু। সেই কথা আনুষ্ঠানিকভাৱে যদিও বা ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে প্ৰকাশ কৰা নাই, কিন্তু প্ৰকাশ কৰিছে এগৰাকী চিকিৎসকে। চিকিৎসা মহাবিদ্যালয়খনত বৃদ্ধি পোৱা আক্ৰান্তৰ সংখ্যাক লৈ উদ্বিগ্ন অসম চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ চিকিৎসক শ্ৰীমন্ত মাধৱ। জ্যেষ্ঠ চিকিৎসকগৰাকীয়ে জনতাৰ সজাগ সচেতনতাৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক মাধ্যমত প্ৰকাশ কৰিছে এক বিশেষ পোষ্ট। কলেৰাৰ এই ভয়ংকৰ সংক্ৰমণৰ পৰা আপুনি হাত সাৰিবলৈ আপুনি হ'ব লাগিব সজাগ আৰু সচেতন। বিশেষজ্ঞ চিকিৎসকৰ মতে দূষিত খাদ্য, মাখি আৰু অপৰিষ্কাৰ স্থানৰ খাদ্য গ্ৰহণ নকৰিব। খাদ্য গ্ৰহণৰ সময়ত ধুই স্বচ্ছ নিকাভাৱে গ্ৰহণ কৰিব। হাত মুখ ধোৱাৰ লগতে গৰম গৰম খাদ্য গ্ৰহণ কৰিবলৈ আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকীৰ। একমাত্ৰ মানৱ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি জনতাৰ সজাগ সচেতনতাৰ বাবে বিশিষ্ট চিকিৎসকগৰাকীয়ে প্ৰকাশ কৰিছে এই কথা। ইমানেই নহয়, জনতাই এই ৰোগ প্ৰতিৰোধ কৰিবলৈ পৰাপক্ষত বাহিৰত খাদ্য গ্ৰহণ নকৰিবলৈ আহ্বান। বাহিৰত খাব লগা হলেও নতুনকৈ ৰন্ধা গৰম খাদ্যহে গ্ৰহণ কৰিব। নৰন্ধা বস্তু যেনে ছাত্ৰীজাতীয় বস্তু নাখাব। খোৱা অথবা ৰন্ধাৰ আগত আৰু পৰিৱেশনৰ আগত ভালদৰে চাবোনেৰে হাত ধুবলৈ আহ্বান। খোৱা বাচন বৰ্তন ভালদৰে ধুইহে খাব। খাদ্য আৰু খোৱা বাচন বৰ্তনত মাখি পৰিবলৈ নিদিব। উতলাই ঠাণ্ডা কৰা বা শোধিত পানীহে খাব। বিশিষ্ট চিকিৎসকগৰাকীৰ এনে পৰামৰ্শ গ্ৰহণ কৰাৰ লগতে যদি কোনো লোকৰ দেহত ভাইব্ৰিঅ' কলেৰী ৰোগৰ লক্ষণ দেখা পায় তেন্তে ততাতৈয়াকৈ চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিবলৈ আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকীৰ। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।